হে দোস্তো, মই আছো শিবসাগরের পৰা 30 কিলোমিটার মান দূরর এখন গাঁত। গাঁওখনের কাষেরে বই গৈছে এইটো দিহিং নদী, আর সেইভাবে এই গাঁওখনের নাম হয়েছে দিহিং কলঘর। হে রব, কত বড় মরিল, সরি, দিহিং কলঘর এই গাঁওখন। আর হাই হাই, আর এই যে ধরা যেন মরিব ধরেছিল, নদীত পড়ব ধরেছিল, পলদা হয়, আর পলদায় এই গাঁওখন এডপ্ট করেছে। ইয়াত মানুষ আহক, কারণ বহুত বেশি ধুনিয়া হয় গাঁওখন। ইমান কিমান ধুনিয়া হয় তাক বুঝাবলৈ মই ভিডিওটো আরম্ভণির পৰা আরম্ভ করব লাগিব, যেটা শিবসাগরের পৰা মই ইয়ালৈ আহি আছিলো। তো এই গাঁওখন আছে শিবসাগরের ডিমৌত, যাব লাগিব, চলো। এই আছিল ভাগৱত মেলা ৰাস্তাত, ভাগৱত মেলা পাৰ কৰি আহি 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 এই আগত এখন বজাৰ পালো, কিন্তু ইয়াত নহয়, ইয়াৰো আগত চলো। এই বজাৰখন পাৰ হৈয়ে সেইখন গাঁও, যিখন গাঁও হিষ্ট্ৰি আছে, কুস্তি আছে, বহুত আগত গম পাব। তো আমি গাঁওখন পাবৰ হৈছো আৰু, আৰু এইফালে চাওক মানুহ, গাঁৱৰে ল'ৰা ন, হয় হয় হয়, তো এওঁলোকে মোৰ থাৰখন এনেকে উঠি ল'লে, এতিয়া গৈ আছো আগত কুকুৰ। আৰু এনেকৈ আপাৰ আসামৰ গাঁও পৰিৱেশ চাই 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 আহি পালো, সেয়া আগত একপাক ঘূৰিলে পাই যাম। আমি আহি গলো দিহিং পাত, নহয় দিহিং কলঘৰ, দিহিং কলঘৰ নামৰ গাঁওখন। আগত চাওক এইফালে আছে দিহিং নদী, এইটো যাৰ কাৰণে এই গাঁওখনৰ নাম দিহিং কলঘৰ হ'ল। আৰু এইফালে আছে ই আৰুণ ভাইকত বহি আছে, ভাই কি নাম, মকবুল। আৰু অলপমান আগবাঢ়ি সেই গাঁওখন পালো, সেয়া ভাগৱত চলি আছে, আৰু আমাক ৱেলকাম জনাব। ৱাও, কিবা আদৰণি জনাব ভাই, এনেকুৱা লেভেলৰ ৱেলকাম দেখা নাছিলো ভাই, চাওক পিছফালে। ৱাও, বিশ্বাস কৰক, মানুহখিনি আমাক আদৰণি জনাব এনেকুৱাকে লাইন পাতিছে। হৈছে কি মানে, একচুৱেলি ইয়াত এইবাৰ আমি ভাওনা আৰু ভাগত পাতিছোঁ, চবাৰে ইয়াত কৰা হয়, আৰু আমি মানে আমাৰ ফালৰ পৰা বেষ্ট ট্ৰাই কৰোঁ যে আমি ভালকে ভাগত আৰু ভাওনাটো কৰোঁ, সেইকাৰণে চবেই তোমাক আদৰিব আহিছে। আৰু আমাৰ এই নৈপৰীয়া মানুহৰ কাৰণে মানে আমাৰ ভাগত আৰু ভাওনা বহুত বেছি ইম্পৰ্টেণ্ট হয়, সেইকাৰণে আমি চেষ্টা কৰোঁ যে সদায় ধৰি ৰাখিবৰ কাৰণে। অ'কে অ'কে, মই এইটো নামঘৰ, আমাৰ অৰিজিনেল পুৰা অসমীয়াৰ নামঘৰ, আৰু এই বুঢ়া বুঢ়ীখিনি ইয়াত আছে, আৰু মোকো ইয়াত বহিব দিলে, ময়ো বহিলো ধুনীয়াকে। এয়া পলদা, পলদা হৈছে কি, মই পাগল লাগিছো, আজি ৰাতি ভাওনা আছে ইয়াত, আৰু এতিয়া দিনত আমাৰ আজি ভাগত আমি সামৰিছোঁ, আৰু ইয়াৰ গোটেই দিহিং কলঘৰ ৰাইজ, যোনখন গাঁও মই এডপ্ট কৰিছিলোঁ যে, ইয়াত চব এতিয়া নিজৰ মানুহ, আৰু সেইকাৰণে এতিয়া মানুহখিনি চব আছে, আৰু আমি মানে চেষ্টা কৰি আছোঁ যে আমি ভাওনাৰ ভাগতখিনি আমি আগবাঢ়ি লৈ যাম। বহুত ঠাইতে ঘূৰিলোঁ, কিন্তু আজিৰ দৰে ফিলিংছ পোৱা নাছিলোঁ, পুৰা ৰ ৰ ফিলিংছ মানে ইয়াত অসমীয়া। বাপৰে বাপ, এনেকুৱা ৱেলকাম মই জীৱনত কতো দেখা নাছিলোঁ, এনেকুৱা ৱেলকাম পোৱাই পাইয়ে পোৱা নাই। এটা প্ৰসাদ খাও, তাৰপিছত আমি গাঁওখন দেখাম, প্ৰসাদ এইবিলাক। আমি নামঘৰৰ পৰা ওলালোঁ, অলপ পাছত ইয়াত জলপান দিব। তো এই গাঁওখনৰ নাম দিহিং কলঘৰ এইকাৰণে হ'ল যে ব্ৰিটিছৰ টাইমত মানে ইয়াৰ এটা কলঘৰ আছিলে, কলঘৰটো মানে তেওঁলোকে এক্সপৰ্ট এণ্ড পৰ্টিং কৰিছিলে। আচ্ছা, এতিয়া নোহোৱা হৈ গ'ল, এতিয়া নোহোৱা হ'ল, যেতিয়া গৰাখনীয়া হ'লে কলঘৰটো মানে ডুবি গ'ল ইয়াতে। আচ্ছা আচ্ছা, সেইটো কাৰণে জেগাডোখৰ নাম দিহিং কলঘৰ, দিহিং নৈখনৰ নাম, আৰু কলঘৰ সেই টি ষ্টেটৰ কাৰণে। তো পলদাই এই গাঁওখন এডপ্ট কৰি পিনে এইটো চেষ্টা কৰিছে যাতে ইয়াত শ্বুটিং কৰক, ইয়াত মানুহে চাব আহক, পিকনিক খাওক। ইয়াত ধুনীয়া এৰিয়া, এইটো এই আগৰ পিনে কিমান ধুনীয়া ধুনীয়া লোকেশ্যন আছে, ইয়াত আপোনালোকে আহক। মই যেতিয়া ফৰেন গৈছিলোঁ তেতিয়া মই এখন ৰিচাৰ্চ পেপাৰ ছাবমিট কৰিছিলোঁ, এইখন গাঁও 2019 মই ইয়াত এটা ৰিচাৰ্চ কৰিছিলোঁ। আচ্ছা, সেই ৰিচাৰ্চ পেপাৰৰ কাৰণে মই তেতিয়া $5,000 মই তেতিয়া বাহৰেইনত তেতিয়া মই বেষ্ট পেপাৰ এৱাৰ্ড পাইছিলোঁ, সেই $5,000 দি এই গাঁওখনে এডপ্ট কৰি গাঁওখনৰ ওপৰত ৰিচাৰ্চ লিখি পিনে পলদাই তেতিয়াই 3-4 লাখমান টকা পাইছে, মানে $5,000, আৰু সেই পইচাখিনিৰে। তো আগত স্কুলো আছে গাঁওখনৰ, সেইবিলাক স্কুলত ল'ৰা ছোৱালী আহিছে। তো আপোনালোকে আহক, মুক্ত হাৱা বতাহ, ফ্ৰেছ পুৰা, কিবা এটা ভাল লাগে আহি পিনে। আগত কিয় শ্বুটিং হৈ আছে, এতিয়া আমি এই গাঁওখনৰ টুৰিজিমৰ কাৰণে আমি এটা গান প্ৰডিউচ কৰিছোঁ, গানটো জুবিন দাই গাইছে। আচ্ছা, তো গোটেই টীম গুৱাহাটী পৰা আহিছে, আৰু তেওঁলোকে এই গাঁওখনৰ টুৰিজিমটো কেনেকৈ বুষ্ট কৰিব পাৰে, গাঁওখন কি কি আছে, সেই গোটেই বস্তুখিনি তেওঁলোকে এড কৰিছে ভিডিঅ'ত। তো আমাৰ মানে ফিকচনেল আপোনাৰ এক্ট্ৰেছ এক্টাৰ আছে আৰু ডিৰেক্টৰো আছে, তো তুমি এটা লগ পাবাই চবকে, লগ মই চিনিও পাব। সেই 13খনত যে এক্টিং কৰিছিলে বই ভবি তাই, গাঁওখনততো আহি ভাল লাগে, কিন্তু দুখো লাগে, এ চাওকচোন খহি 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 গৈয়ে আছে, নদী খাই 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 লৈ গৈয়ে আছে, যদি কিবা দিয়ে তেতিয়াহে। গাঁওখন এই তালৈকে আছিল, এই তালৈকে নদীয়ে কেনেকুৱা সেই কৰি দিলে, তো এইখিনি যাতে বচাব পাৰি তাৰ কাৰণে চেষ্টা কৰি আছে পলদাই। আৰু অনলি চেষ্টা হ'লে নহ'ব, যেতিয়া মানুহ আহিব, টুৰিজিম আহিব, যেতিয়া গাঁওখন পপুলাৰ হ'ব, তেতিয়াহে চৰকাৰেও এইবিলাক দায়িত্ব সেই কৰিব, তাৰপিছত পইচা আহিলে এইবিলাক হ'ব পাৰে, পকাই খালে। মোৰ মানে চেণ্ডেলযোৰ মন্দিৰতে থাকি গ'ল, এবাৰ দি মাজে মাজে চেণ্ডেল নিপিন্ধাকৈ থাকিব লাগে, চকুৰ পাৱাৰ বাঢ়ে। মোৰ গাঁৱত আহিছোঁ শিৱসাগৰৰ পৰা, কিমান শিৱসাগৰৰ প্ৰায় 40 কিলোমিটাৰমান হয় নেকি, হয়। আৰু গাঁওখন এটা কথা আছে, এইপিনে তোমাৰ ডিব্ৰুগড়, এইপিনে তোমাৰ লখিমপুৰ, এইফালে ধেমাজি, আৰু এইপিনে শিৱসাগৰ। অ'কে, আৰু ইয়াত দিহিং আৰু ব্ৰহ্মপুত্ৰ নদী জইন হৈ আছে। অ'কে,
আপনার ঘর ইয়াতে আর গাঁরে এজন মানুষ তখন বহি আছে আমার পাত্তাই দিয়া নাকি কিহর বা টেনশন এটা আগলে যাওয়ার আগতে এই গাঁখনের একঘর মানুষের তাত যাম আর অসমখন বলি কো 90% অসমখন আসলে এনেকাই হয় গাঁও টাউননো কেইখন 10% টাউন নাই থাকে অসমত না নাই নাই একচুয়ালি তো এই গাঁখানি ডেভেলপ করিলেহে অসমখন ডেভেলপ হবো আর পলদা এনেকা এখন গাঁও এডাপ্ট করি পিনে এটা করব চেষ্টা করেছে এটা থাকে আপনার গাঁও ঘরে তো হয় বলক আপনার ঘর থাকবে চাইও হয়েছে বাবুলাল দা বাবুলাল দার ঘর হয় এইখন আর বারিষা বহুত পানি হয় কিমান মান পানি হয় ইয়াতে বেড়খনের গাঁথিটো অকমান হয়েছে তালে পানি হয় ন আর সেই কারণে এনেকা সাংঘর বনাই লৈছে এই গাঁখনের মানে বেশিরভাগ মানুষের সাংঘরে দেখা সাংঘর সব সাংঘরে সাংঘর এই এইটো সাকে পুরনি ঘর সেইভাবে মার ঘর আজ নতুনকে বান্ধিলে সব সাংঘরে বান্ধে ন আর বহুত টাকা খরচ করে আর একটা গান বনাই থাকা হয়েছে গাঁখনের উপর এয়া গানের টিম দুটা পাতা শর্ট সক গান তো গান মানে লড়াই এজন পলদার দূরে রিসার্চ করব আইব গাঁখনের উপর আর ওই গাঁখনের প্রকার প্রেম হয়ে যাব আর গাঁখনতে থাকি যাব গাঁখনের আপিস ছোয়ালীক বিয়াও করাব সাকে গান মানে কত দেখা পাম ইউটিউব ইউটিউবত হয় ওকে মই লিঙ্কটো ডেসক্রিপশনত দি দিম যেতিয়া আর এখেতকল ভিডিও তলাব এখেতকল দিহিম কলঘৰৰে হয় তোমালোকে ডান্স কৰিছা আর ওই গাঁখনের লড়া ছোয়ালীক পলদাই এইবিলাক বনুয় শিকালে কেনেকুয়াকে মানে আত্মনির্ভরশীল এখিনি বনোয়ার ট্রেনিং দিলে পলদাই কেনে মানে ফান সান দি পিনে আর এই ট্রেনিং খিনির পরা এতিয়া এনেকুয়া টাইপের বস্তু এই লড়া খিনিয়ে বনায় প্রাগ নিউজেও বলে কেইদিন মান আগতে প্রায় 200-300 এনেক অর্ডার দি নিছে এই মানুষ যে সম্বর্ধনা দিয়ে সম্বর্ধনা দিয়ার টাইমত এইবিলাক দিয়ে তো এইবিলাক এইখান গাঁর পরাই ইয়ার পরাই যায় এইটু ইন্ডাস্ট্রিতে এখেতকলে বনায় আপনাদের বনায় ন হয় হয় এয়া মেইন এক্ট্রেস গানটোর বৈভবী মিহি মনি কইছি আজি তো মোট ড্রোন খেনত মানে আজি বেটারি নাই প্রবলেম হয়ে গেল এটা নদীটু পার করে গাঁখনের সেইটু পারে একটা পিকনিক খাওয়া স্থান বনাইছে তালৈকে গই আছো মুখর দিহিং নদীখন পার করে আহিলো হলে ইয়াতে কি হয় আর হয় ইয়াতে আমি মানে আমি এবার ফার্স্ট টাইমের কারণে দিহিংমুখত এই স্টার্ট করছো আমি ইয়াতে খেতি বাতি করো কেজনমান লড়াই খেতি বাতি করার আমি ভাবিলো যে কি ইয়াতে আমার বহুত পর্যটক অহা আমি দেখিলে পাও বিভিন্ন সময় পিকনিকর কারণে আহে তেওঁলোকৰ খালি কি হয় মানে ধৰি লওক বাচন বৰ্তন বিলাক লৈ আহিব কাৰণে অসুবিধা হয় আপোনালোকে নাও সুবিধা কৰি দিছে হয় নাও সুবিধা কৰি ইয়াতে বোটিংও কৰিব পাৰে খোৱা বোৱা সকলো ধৰণৰ ব্যৱস্থা মানে ইয়াতে কৰি দিছে তো ইয়াত সৰুকে পিকনিক কৰিব পাৰে দিহিংমুখ পিকনিক কেটাৰিং সব এইখিনি ফেসিলিটি আছে আৰু এই ফোন নম্বৰত ফোনো কৰিব পাৰে তলৰ এইফালে যদি আপুনি সিধাই গৈ থাকে ধেমাজি পাব বগীবিল দলং পাব তাৰ পিছত ধেমাজি আৰু ইয়াত হাতী আহে দক এছক হাতীৰ কবর গু হাতির মানে সেখানে একটা শান্তি দূর দূরণির গাঁত এনেকাকে নদী পার করে আর নাওর ব্যবস্থা এখেতকলে করে দিব আপনাদের আহিলে এটা খাই পেলে যাও এনেকে ভাত সাত খালো বহুত বেশি ভাল লাগিল একটা দিন এনেকা কটাই আপনাদের ইয়াত আহক ধুনিয়াকে আহি পিনে ইয়াত মজাকে মানে মই দেখালো বস্তুখিনি গাঁখনও চাওক ইয়াত এনজয় করক এখেতকলে আপনাদের নাওর ব্যবস্থা করে দিব সেই গাঁখনলে ইয়ালে অহার কারণে নাওত আহক ইয়াত ভাত সাত খাওক আর গাঁখন চাই পিনে ঘর গুছি যাও প্ল্যান কি আর গাঁখনক লই পিনে নেক্সট প্ল্যানখন এটা হয়েছে যে প্ল্যানটা আমি ইয়াত এটা ফেস্টিভেল এটা পাতিম সাস্টেনেবল ফেস্টিভেল বলে যে যত আমি গাঁৱৰ গোটেই ফুড স্টল এথনিক হয় ইয়াৰ জনগোষ্ঠী হওক বা এটা মিউজিক্যাল নাইট নিচিনা আৰু ওকে ওকে শ্বুটিং হৈ গ'ল তেরখন আহিছে নহয় তুমি তেরত থাকিব লাগে ক'ৰবাত আশা ক'ৰবাত আৰু এখেত অকল গাঁৱৰে হয় কাপোৰ ধুব আহিছে নদীৰ পাৰত ঠিক আছে আহিছে কাপোৰ ধুব মানে ইয়াত মানে যিটো ৰ সেইটো দেখাব চেষ্টা কৰিছে আৰু সকলোকে যে এনেকে কাপোৰ ধু আমি চব বস্তু মানে টুৰিজিম যিমান পাৰে পলদাই চেষ্টা কৰিছে এই গাঁওখনত ফকাচ কৰিব আগত এখন ফুটবল ফিল্ডো বনাই আছে এই আগৰ এইখন বহুত ডাঙৰ ফুটবল ফিল্ড আৰু গাঁৱৰ মানুহখিনি ইমানে বিশ্বাসী হয় ইমানে মানে দানী হয় এই গোটেই ফিল্ডখন এখেতক ডনেট কৰি দিছে যি ইচ্ছা সেই কৰিব পাৰে তো ইয়াত কি কৰিব ইয়াত আমি ফুটবলৰ ফিল্ড বনাইছোঁ ইয়াতে ইয়াতে ল'ৰা ছোৱালীখিনিয়ে পুলিশৰ কাৰণে তেহেঁতি ইয়াতে প্ৰেক্টিছ কৰে আৰু ল'ৰা ছোৱালীয়ে চাকৰি পাব ইয়াত চাকৰি পাব তো তেহেঁতি আগতে তেহেঁতি দৌৰিবৰ কাৰণে বালিলৈ গৈছিলে আৰু বেলেগৰ ফিল্ডলৈ গৈছিলে এতিয়া সিহঁতৰ নিজৰ ফিল্ড আছে ইয়াত আমাৰ মাঘী মেলো হয় ক্ৰিকেট কম্পিটিশ্যন হয় ভলীবল হয় ফুটবল হয় এতিয়া তেহেঁতি প্ৰেক্টিছ কৰি যদি প্ৰতিখন গাঁৱে ডেভেলপ হয় তেতিয়াহে অসমখন লাহে লাহে ডেভেলপ হ'ব গাঁৱে মেইন মানে চলো এতিয়া যাওঁ পুনৰ ফুৰি এতিয়া মই যাওঁতে আৰু এটা বস্তু দেখাই যাম যে এই গাঁওখনৰ ছোৱালীখিনি ক'ত ট্ৰেইনিং দিয়া হয় কাপোৰ বব ইয়াততো এনেকুৱা ব্যৱস্থা নাই আগত এটা এখন আছে মানে তো গাঁওখনৰ পৰা কিমান দূৰ আছে এইটো এৰিয়া এই এৰিয়াটো গাঁওখনৰ পৰা তোমাৰ আছে 20 কিলোমিটাৰ 20 কিলোমিটাৰ দূৰত তো আমাৰ দিহিঙৰ যোনখিনি উইভাৰ্ছ কি কৰা কি আছে ইয়াত ট্ৰেইন হৈ আছে ইয়াৰ পৰা গৈ গৈ তেওঁলোকে তাত গোটেই প্ৰডাকশ্যন ষ্টাৰ্ট কৰে ঠিক আছে এটা মই তোমাক কাঠালখন দেখাম আহ তো পলদার আন্ডারত দিহিং কলঘৰৰ পৰা ইয়াত ছোৱালীবিলাক আহে ইয়াত শিকায় আৰু তাত কিয় শিকাব নোৱাৰে গাঁওখনত তাত বিকজ অফ বানপানী কি হয় তাত বহুত বেছি বানপানী হৈছে আৰু বানপানীৰ কাৰণে তেওঁলোকৰ মুভমেণ্টো বন্ধ হৈ যায় আৰু মুভমেণ্টো বন্ধ হৈ গ'লে কি হয় তেওঁলোকৰ প্ৰজেক্টৰ পিছত সেই বস্তুটো তেওঁলোকৰ মনটো নাইকিয়া হৈ যায় তেওঁলোকৰ প্ৰজেক্টত ইণ্ডাষ্ট হ'বৰ কাৰণে তেওঁলোকক ইয়াত ট্ৰেইন কৰোৱা হয় তো ইয়াত মানে 12 মাহে তেওঁলোক ট্ৰেইন হয় তাত গৈ তেওঁলোকে প্ৰডাকশ্যন ষ্টাৰ্ট কৰে আকৌ যদি তেওঁলোক যদি বিয়া হৈ যদি গুচি যায় তাৰ পৰা তেওঁলোকে প্ৰডাকশ্যন কৰিব পাৰে অ'কে আৰু এইবিলাক তাঁতশাল আছে এইখন কিবা কি তাঁতশাল বুলি কয় মাইনা মাইনা অট'মেটিক তাঁতশাল এই তাঁতশালখন যি দেখিছে বৰ্তমান খোলা আছে কিন্তু ইয়াত মানে এইবিলাক কৰিব নালাগে এইবিলাক অট'মেটিক হয় মানে মেচিন আৰু মানুহে দুয়োটাই মিলি পিনে এইখন কাম কৰে
এইবিলাক তোমাৰ এৰি সুইজাৰ তো তো পলদা এইবিলাক যোনে বনাইছে বৰ্তমান তেওঁলোকেতো এনে ঘৰত বহি থাকিলেহেঁতেন ঘৰত বহি থাকিলেহেঁতেন এইবিলাক কাপোৰ একদিনত বনাই দিয়ে তো এইটো জাষ্ট এক্সাম্পল এখন গাঁৱৰ মানুহখিনিক যদি আমি ভালদৰে ট্ৰেইন কৰিব পাৰোঁ কি কি কৰিব পৰা যায় আমাৰ গোটেই অসমখন কিমান ডেভেলপ হ'ব যিটো পলদাই কৰি দেখালে সেই গাঁওখন এডপ্ট কৰি গীতামণি আছে গীতামণিও গাঁওখনৰে হয় ইয়াত ইয়াত তুমি থাকা নাই নে অঁ থাকোঁ অঁ অঁ শিকি গ'লা কা